হেল্ল' ফ্ৰেণ্ডছ, মই আজি দুপৰীয়া সময়ত বনাইছোঁ এয়া কাৱৈ মাছ আৰু তিলৰ তৰকাৰী আৰু লগতে দিছোঁ উৰহি দিছোঁ আৰু এয়া তিলখিনি ভাজিবলৈ ৰেডি কৰি থৈ দিছোঁ আৰু এয়া তিলখিনি ভাজি ল'লোঁ আৰু তিলখিনি ভাজি লৈ এখন বাচনত মই ঠাণ্ডা হ'বলৈ থৈ দিছোঁ। ঠাণ্ডা হ'লেহে আকৌ মিক্সি গ্ৰাইণ্ডাৰত পিচিব পাৰি। গতিকে মই ইয়াত কেৰাহীখনত তেল দিছোঁ, তেল দি মাছখিনি ভাজি লৈছোঁ। মাছখিনি একেবাৰে ধুনীয়াকৈ ভাজি লৈছোঁ আৰু এয়া উৰহীকেইটা চাওকচোন, উৰহীকেইটা বৰ ধুনীয়া গুটি থকা। মই সেইদিনা বজাৰত গৈ এয়া উৰহী দেখা পাই লৈ আহিলোঁ আৰু মটৰকেইটা আগতীয়াকৈ মই কেইদিনমান আগতে থৈ দিছিলোঁ, এতিয়া গাজি উঠিছে। মটৰকেইটাও দি দিছোঁ আৰু এয়া পিঁয়াজ, নহৰু, কেঁচা জলকীয়া এনেকৈ গোটেইখিনি তেলতে ভাজি লৈ জিৰা 1 চামুচ দি দিছোঁ আৰু এয়া জিৰাখিনি দি উঠি মই তেলত ভাজি লৈ এতিয়া এয়া চব্জিখিনি মই তেলতে ভাজি লৈছোঁ। এনেকৈ চব্জিখিনি মই ভাজি থাকোঁতে হালধি দিয়া নাই। হালধি নিদিয়াকৈ মই প্ৰথমতে ভাজি লৈছোঁ যাতে গোন্ধটো গুচি যায়। আলুও দিছোঁ দেই এটা। এনেকৈ গোটেইখিনি চব্জি ভাজি লৈছোঁ। এনেইতো মই চব্জি নিদিওঁৱে, আজি উৰহীকেইটা গুটি থকা দেখা পাই এনেকৈ দিব ইচ্ছা গ'ল আৰু মই উৰহীকেইটা অকণমান ফালি ফালি চাইছোঁ পোক থাকিব পাৰে বুলি। এতিয়া মই আধা সিজা হওঁতে 1 চামুচ হালধি দি দিছোঁ আৰু হালধি দি উঠিয়ে অকণমান পানী দি অকণমান সময় সিজাই লৈছোঁ। এনেকৈ আৰু এনেকৈ অকণমান পানী দি আলুখিনি ভালদৰে সিজালৈকে মই চব্জিখিনি সিজাই লৈছোঁ ঢাকনিখন দি। এয়া সিজিছে প্ৰায়। এতিয়া মই এয়া তিলখিনি দি দিছোঁ, মিক্সি গ্ৰাইণ্ডাৰত পিচি থৈ দিছিলোঁ যে সেই তিলখিনি এতিয়া মই এয়া চব্জিখিনিৰ ওপৰতে দি অকণমান তিলখিনি চব্জিখিনিৰ লগতে পাগি লৈছোঁ। এয়া এতিয়া ভাজি থৈ দিয়া মাছখিনি ওপৰত দি দিছোঁ আৰু বেছি সময় নাই। এয়া তৰকাৰী কাৱৈ মাছ আৰু তিলৰ তৰকাৰী ৰেডি হৈ যাব আৰু এনেকৈ অকণমান পানী দি মই মাছখিনি আকৌ এবাৰ উতলাই লৈছোঁ যাতে মাছৰ ভাজা গোন্ধটো বৰ ধুনীয়াকৈ মানে তিলৰ লগত মিলি যায়। এনেকৈ পানী দি অলপমান সময় ঢাকনিখন দি মই মানে এয়া তৰকাৰীখন অকণমান উতলাই লৈছোঁ। চাওকচোন কিমান ধুনীয়াকৈ উতল আহিছে। এতিয়া উতল আহি থাকোঁতে মই ধনিয়া পাতখিনি দি দিছোঁ। ধনিয়া পাত দিলে বেছি ভাল লাগে, ধনিয়া পাত নহ'লে এয়া বন ধনিয়া পাত দিলেও হৈ যায়। এনেকৈ মই আজি তিলৰ তৰকাৰীখন মাছৰ লগত বনালোঁ। উৰহীও দিছোঁ, উৰহীটো অপশ্যনেল, উৰহী নিদিলেও হয়। মই গুটি থকাৰ কাৰণে উৰহীকেইটা দি দিছোঁ। তৰকাৰী ৰেডি হৈ গ'ল।